আমার ধন পচিয়ে ধন সম্পত্তি একো নাই, সরকারের পৰা একো সহায় সুযোগ পোৱা নাই। মই কেনেকৈ চলনি অতুল কৰি পেলাই আপোনালোকে দয়া কৰি যদি অলপ সহায় কৰে তেনেহ'লে মই চলিব পাৰিম, নহ'লে চলাৰ কোনো ৰাস্তা নাই, কোনো সহায় নকৰে। গোটেই দিনটোত হয় 400-500-600 টকা তাৰ ভিতৰত কি কৰে আপুনি? গেলামাল দোকান ঘৰুৰা গাঁৱত ঘৰতি গোটেই দিনটোত হাজিৰা ওলায় আৰু 30-40 টকা মান ওলায়। পৰিয়াল আছে, মা আছে, মই আছো, বিয়া পাতা নাই, গোটেই পৰিয়ালটো পোহপাল দি আছে, পোহপাল দি আছে মানে বুঢ়া মানুহ ঔষধ পাতি সব এই দোকানটোৰ ওপৰতে। নাই অনুদান আগতে পাই আছিলোঁ 2021 জুন জুলাই পাইছোঁ, 2021 আগষ্টৰ পৰা এইটো 2022 আগষ্টলৈকে 1 টকাও পোৱা নাই। চৰকাৰে এতিয়া যদি কি দিয়ে, চৰকাৰে আৰ্থিক দিলে, আৰ্থিক সুবিধা দিলে, আৰ্থিক সুবিধা দিলে মোৰ ভাল হয়। এতিয়া মোৰ বিকলাংগ মানুহ, মোৰ আৰ্থিকটো বেছি প্ৰয়োজন। আমার সম্পত্তি ধন সম্পত্তি একো নাই, সরকারের পৰা একো সহায় সুযোগ পোৱা নাই। মই কেনেকৈ চলনি অতুল কৰি পেলাই আপোনালোকে দয়া কৰি যদি অলপ সহায় কৰে তেনেহ'লে মই চলিব পাৰিম, নহ'লে চলাৰ কোনো ৰাস্তা নাই, কোনো সহায় নকৰে। গোটেই দিনটোত হয় 400-500-600 টকা তাৰ ভিতৰত কি কৰে আপুনি? গেলামাল দোকান ঘৰুৰা গাঁৱত ঘৰতি গোটেই দিনটোত হাজিৰা ওলায় আৰু 30-40 টকা মান ওলায়। পৰিয়াল আছে, মা আছে, মই আছো, বিয়া পাতা নাই, গোটেই পৰিয়ালটো পোহপাল দি আছে, পোহপাল দি আছে মানে দোকানটোৰ ওপৰতে পোহপাল দি আছে। মা বুঢ়া মানুহ ঔষধ পাতি সব এই দোকানটোৰ ওপৰতে। নাই অনুদান আগতে পাই আছিলোঁ 2021 জুন জুলাই পাইছোঁ, 2021 আগষ্টৰ পৰা এইটো 2022 আগষ্টলৈকে 1 টকাও পোৱা নাই। চৰকাৰে এতিয়া যদি কি দিয়ে, চৰকাৰে আৰ্থিক সুবিধা দিলে, আৰ্থিক সুবিধা দিলে মোৰ ভাল হয়। এতিয়া মোৰ বিকলাংগ মানুহ, মোৰ আৰ্থিকটো বেছি প্ৰয়োজন।